পাছত এটা সুবিধা আছে কি, যদিও ব্লাড গ্ৰুপ নিমিলে, কিন্তু ব্লাড গ্ৰুপটো মানে হৈ যাৰ নিমিলে যদি ফেমিলিৰ মানুহ হয় লগ লগাই দিব পাৰে, সেই এটা খুব সুন্দৰ কথা। আৰু সেইকাৰণে মই ইয়াত আহিলোঁ ডিচিশ্যন লৈ। মোৰ ৱাইফে কৰিব, জিনা শৰ্মা তেওঁ। আৰু এই ক্ষেত্ৰতো অসমীয়া ৰাইজটো আছেই, অসমীয়া ৰাইজে মোক যথেষ্ট হেল্প কৰিছে, বিভিন্ন দল সংগঠন, নহ'লে এইটো মানে সম্ভৱ নহ'লহেঁতেন। চৰকাৰৰ ফালৰ পৰাও আমাৰ আৰ এছ এছৰ অৰ্গেনাইজাৰ ছেক্ৰেটাৰী ফণি শৰ্মা দা, ফণি শৰ্মা দা নহ'লে এইখিনি সম্ভৱ নহ'লহেঁতেন। ফণি শৰ্মা দাই বিভিন্নজনক মন্ত্ৰী মিনিষ্টাৰক কৈ বা চেয়াৰমেন অধ্যক্ষ উপাধ্যক্ষক কৈ মোৰ গোটেই টকা পইচাখিনি মোটামুটি এটা গোটেই দিব নোৱাৰিলেও মোটামুটি এটা খুব ছেটিছফেক্টৰী এটা হেৰিত মোক পঠাই হৈ যাব। এতিয়া আৰু হৈ যাব, কোনো চিন্তা নাই। এতিয়া কিমান দিন লাগিব বুলি কৈছে প্ৰচেছটো ডক্টৰে? এতিয়া আমাক 12 তাৰিখে মোক ডেট দিছে, যদি মই আজি প্লাজমা থেৰাপি ল'ম, মানে অলপ কিবা বিলিৰুবিনটো বেছি আছে কাৰণে প্লাজমাটো লৈ যদি সব ঠিকে থাকে 12 তাৰিখে হ'ব আৰু ভগৱানৰ।